আমি দেখিছোঁ যে আমি যে লেণ্ডলেছ ভূমিহীন মানুহ অসমত বহু আছে আৰু যিসকলে তেওঁলোকৰ নিজৰ ভূমি নাই আমি সেইসকলক আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা আমি সাধাৰণতে দিব নোৱাৰোঁ আমাৰ গাইডলাইন আছে যে যাৰ মাটি নাই তেওঁলোকক প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ দিব নালাগে আৰু সেইকাৰণে ভাৰত চৰকাৰে আমাক এটা নিৰ্দেশনা দিছিলে আৰু সেই নিৰ্দেশনাৰ আধাৰত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জিলা উপায়ুক্তসকলক নিৰ্দেশ দিছিলে যে য'ত য'ত মাটি চৰকাৰী মাটি আছে আৰু যিসমূহৰ পৰিয়ালক ঘৰ বান্ধি দিব পৰা যায় তেওঁলোকক মাটি আবণ্টন দিয়া যাওক বুলি এটা নিৰ্দেশ দিছিলে এই চৰকাৰখন দায়িত্ব লোৱাৰ পিছতে যাৰ ফলস্বৰূপে ভূমিহীন 40,096 গৰাকী ব্যক্তিক আমি গৃহ প্ৰদান কৰিবলৈ সক্ষম হৈছোঁ আৰু এইটো মই ভাবোঁ এইটো আমাৰ চৰকাৰখনে বা আমাৰ বিভাগে এটা মহৎ কাম কৰিছে কাৰণ যিসকলৰ গৃহ নাই তেতিয়া মাটিয়ে নাই আমি তেওঁলোক মাটিও প্ৰদান কৰিলোঁ আৰু লগতে আমি গৃহ প্ৰদান কৰিলোঁ আৰু এনেকুৱাকৈ আছে 40,096 গৰাকী ভূমিহীন মানুহক আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা আমি দিবলৈ সক্ষম হৈছোঁ ইয়াৰ উপৰিও আমি এটা নতুন কনচেপ্ট অকণমান পিছত ভিডিঅ' আপোনাক দেখাব এই নতুন কনচেপ্টটো হৈছে কি যে যিসকলৰ ভূমি তেওঁলোকক দিব পৰা নাই বা দিছে হয়তো তেওঁলোক তাত যোৱা নাই বা তাত সেইখিনি চৰকাৰী মাটি নাই আমি এটা নতুন কনচেপ্ট আমাৰ ক্ৰিয়েট কৰা হৈছিলে যে আমি ক্লাষ্টাৰ বনাই লওঁ আৰু ক্লাষ্টাৰ মানে হৈছে কি যে এখন গাঁও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰাম্য যে একেলগে আমি ধৰক 50টা একেলগে ধৰক 30টা একেলগে 150টা এনেকুৱা কাৰণে গৃহ নিৰ্মাণ কৰাৰ আমি এটা উদ্যোগ লৈছিলোঁ আৰু সেই উদ্যোগত আমি টোটেল 26টা আমি ক্লাষ্টাৰ লৈছিলোঁ সমগ্ৰ অসমতে আৰু সেই 26টা ক্লাষ্টাৰৰ ভিতৰত আমাৰ ইতিমধ্যে সাতটা ক্লাষ্টাৰৰ কাম আমি সম্পূৰ্ণ কৰিলোঁ আৰু বাকী 19টা ক্লাষ্টাৰৰ কাম চলি আছে আৰু এই 19টা ক্লাষ্টাৰ আৰু 7টা ক্লাষ্টাৰ মিলি পেলাই 26টা ক্লাষ্টাৰত আমি ঘৰ নিৰ্মাণ কৰিছোঁ 838টা ঘৰ নিৰ্মাণ কৰিছোঁ অৰ্থাৎ সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ পি এম ৱাই ভিলেজ আমাৰ বিভাগে নিৰ্মাণ কৰি দিছে আৰু এইখন 10খন জিলাত আৰু সেই 10খন জিলা হৈছে বঙাইগাঁও জিলা কাছাৰ চৰাইদেউ ডিব্ৰুগড় ধুবুৰী গোলাঘাট লখিমপুৰ হাইলাকান্দি মৰিগাঁও আৰু নগাঁও জিলা আৰু ইয়াৰ সম্পূৰ্ণ ডাটা এনেকুৱা যিখন মানে চাৰ্ট আছে আপোনালোক দিয়া আছে কোনখন জিলাত কিমান এনেকুৱা ক্লাষ্টাৰ হৈছে বা কেনেকুৱা ঘৰ হৈছে এইটো আমি ডাটা দিছোঁ আপোনালোকক ইয়াৰ উপৰিও আমি এটা উল্লেখযোগ্য মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশনা এটা দিছিলে যে সাধাৰণতে আমাৰ কি হৈছিল আগতে বাগান অঞ্চলত বাগানৰ মেনেজাৰ বা বাগানৰ মালিকে ভাবে কি যে মাটিডোখৰ তেওঁলোকৰ সম্পূৰ্ণ মাটি যেন তেওঁলোককে দি দিয়া হৈছে তেওঁলোকক আমি লিজত দিছোঁ চাহ খেতি কৰাৰ কাৰণে কিন্তু তাত যিবোৰ বনোৱা আছে যে যিবোৰ বনোৱাৰ ঘৰ নাই কিন্তু তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কাৰণে বাছনি হৈছে ভাৰত চৰকাৰে বাছনি কৰিছে সেইবোৰ মানুহৰ ঘৰ বনাব আগতে পৰা নাছিলে যে তেওঁলোকে এন অ' চি নিদিয়ে আৰু এই বিষয়টো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাৰ বিভাগে অৱগত কৰাৰ পিছত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশনাত সমগ্ৰ উপায়ুক্তসকলক এটা নিৰ্দেশ দিছিলে যে বাগানৰ মেনেজাৰ মালিকৰ লগত কথা পাতি যে আমি য'ত চাহ খেতি কৰি আছে তাতেতো আমি গৃহ বনাবলৈ যোৱা নাই য'ত ৱেষ্টলেণ্ড আছে য'ত তেওঁলোকৰ চাহ খেতি নকৰে তেনেকুৱা যিসমূহ ভূমি আছে সেই ভূমিসমূহ আমাক দেখাই দিব লাগে জিলাৰ উপায়ুক্তসকলক নিৰ্দেশ দিছিলে আৰু সেই ভূমিত বাগানৰ বনোৱাসকলৰ কাৰণে চাহ বাগানৰ বনোৱাসকলৰ কাৰণে আমি গৃহ নিৰ্মাণ কৰি দিম বুলি কৈছিলোঁ আৰু আপুনি জানি সুখী হ'ব যে পোনপ্ৰথমবাৰৰ কাৰণে অসমৰ বাগানত আমি এতিয়ালৈ 81,638 বেনিফিচাৰীক আমি তেনেকুৱাকৈ গৃহ নিৰ্মাণ কৰি দিবলৈ আমি সক্ষম হৈছোঁ যিটো নেকি সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে এইটো এটা অসমে ৰেকৰ্ড কৰিছে যে প্ৰকৃত নিষ্পেষিত বঞ্চিত শোষিত অৱহেলিতৰ কাৰণে যদি কাম কৰিছে এই চৰকাৰখনে কৰিছে।